2 ছেপ্টেম্বৰ 2021 তাৰিখে আমি লাৰ্নাৰ লাইচেন্স আৰু ফিটনেছ চাৰ্টিফিকেট থ্ৰ' এম বাহন এপ এই দুইটা সেৱা ৰাইজৰ বাবে মুকলি কৰি দিছোঁ। পৰৱৰ্তী পৰ্যায়ত আমি 28 অক্টোবৰ তাৰিখে ৰিনিউৱেল অফ ড্ৰাইভিং লাইচেন্স আৰু ইছ্যু অফ ডুপ্লিকেট ড্ৰাইভিং লাইচেন্স এই সেৱাকেইটাও আমি ৰাইজৰ বাবে মুকলি কৰি দিছোঁ। আমাৰ পৰিবহণ বিভাগৰ প্ৰধান সচিব দ্বিবেদী ডাঙৰীয়াই কোৱাৰ দৰে লাৰ্নাৰ লাইচেন্স প্ৰায় 4,51,284 ব্যক্তিয়ে এই আমাৰ অনলাইন ফেচলেছ সেৱাৰ জৰিয়তে ল'বলৈ সক্ষম হৈছে। ফিটনেছ চাৰ্টিফিকেট 55,496 জন, ৰিনিউৱেল অফ ড্ৰাইভিং লাইচেন্স 3,876 জন আৰু ডুপ্লিকেট ড্ৰাইভিং লাইচেন্স 322 জনে, অৰ্থাৎ 5 লাখতকৈও অধিক লোক এই সেৱাৰ পৰা উপকৃত হ'ব পাৰিছে। আজি আমি কেইবাটাও সেৱা এই যি আমাৰ প্ৰক্ৰিয়া আছিলে আমি আৰম্ভ কৰিছিলোঁ 28 ছেপ্টেম্বৰ তাৰিখে, যে পৰিবহণ বিভাগৰ সেৱাসমূহ আমি টেকন'লজিৰ মাধ্যমেৰে কণ্টেক্টলেছ অৰ্থাৎ ৰাইজে কাৰ্যালয়ত নোযোৱাকৈ সেৱাবিলাক লাভ কৰিব সেই শৃংখলৰে আগ ধৰি আমি আজি আৰু 10টা সেৱা ৰাইজৰ বাবে মুকলি কৰি দিব খুজিছোঁ। ট্ৰেন্সফাৰ অফ অ'নাৰশ্বিপ অফ ভেহিকল, আমি সকলোৱে জানো যে গাড়ীৰ কিনা বেচা যেতিয়া আমি কৰোঁ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটত নতুন মালিকজনৰ নাম সন্নিৱিষ্ট হ'ব লাগে। হাইপথিকেশ্যন অৰ্থাৎ যেতিয়া আমি প্ৰথম বেংকৰ পৰা লোন লৈ গাড়ীখন কিনো, এটা সময়ত ইনষ্টলমেণ্ট মাৰি শেষ কৰোঁ, তেতিয়া ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটৰ ওপৰত যি হাইপথিকেশ্যনৰ ষ্টাম্প থাকে তাক আমি নোহোৱা কৰিব লাগে আৰু তাক কেঞ্চেলেশ্যনৰ বাবেও আমি DTO অফিচত যাব লাগে। এণ্ডৰ্ছমেণ্ট অফ হাইপথিকেশ্যন অফ ভেহিকল অৰ্থাৎ ভেহিকল যদি আমি কাৰোবাক বেংকক আমি জমা কৰি মৰ্গেজ দি আমি লোন লৈছোঁ তাৰো আমি সেৱা ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্টৰ পৰা ল'ব লাগে। NOC ফৰ ইণ্টাৰ ডিষ্ট্ৰিক্ট আৰু ইণ্টাৰ ষ্টেট, আমাৰ অসমতে বহুত সেনা বাহিনীৰ লোক কাম কৰে, ইয়াত গাড়ী থাকে ট্ৰেন্সফাৰ হৈ গ'ল ৰাজস্থান, তাতে গৈ নতুন নম্বৰ ল'ব লাগে। এই অসমৰ পৰা NOC এটা ল'লেহে তেওঁলোকে নতুন সেৱা ল'ব পাৰে, তাৰ বাবেও তেওঁলোক DTO অফিচত যাব লাগে। আৰু কিছুমান ব্যক্তি ৰাজস্থান গৈ জইন কৰে কিন্তু NOCখন নোলাই গৈ বহুত সময় লাগে, সেয়াও আজি টেকন'লজিৰ মাধ্যমেৰে হ'ব। চেঞ্জ অফ অ'নাৰ, ভেহিকলৰ যাৰ নামত আছে তাৰ এড্ৰেছটো চেঞ্জ কৰিব লাগে। ডুপ্লিকেট ভেহিকল ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট আমাৰ যদি হেৰায় আমি ডুপ্লিকেট ওলাব লাগে। ইণ্টাৰনেশ্যনেল ড্ৰাইভিং পাৰ্মিট অৰ্থাৎ ক'ৰবাত যদি আজি আমি বাহিৰত ফুৰিব যাওঁ তাতে গাড়ী চলোৱাৰ কাৰণে আমাক যদি টেম্পৰেৰি ইয়াৰ পৰাই আমি পাৰ্মিট ইছ্যু কৰিব পাৰোঁ। আৰু ৰিপ্লেচমেণ্ট অফ ড্ৰাইভিং লাইচেন্স এগেইনষ্ট টৰ্ণ অফ, বেচিকেলি যেতিয়া ড্ৰাইভিং লাইচেন্সবোৰ পানীত পৰি বৰষুণ পৰি বেয়া হৈ যায় তাৰ জেগাত নতুন লাইচেন্স, কিছুমান ভেহিকল আমি চাৰেণ্ডাৰ কৰি দিব লাগে, চাৰেণ্ডাৰ অফ ক্লাছ অফ ভেহিকলছ, আৰু ড্ৰাইভিং লাইচেন্সৰ এক্সট্ৰেক্ট ইঞ্চুৰেঞ্চত দিবৰ কাৰণে আমাক চহী কৰি DTOই দিব লাগে। এই সেৱাকেইটাৰ কাৰণে আজি আমি কণ্টেক্টলেছ অনলাইন এপ্লিকেশ্যনৰ জৰিয়তে আমি সেৱা আৰম্ভ কৰিছোঁ। মই দ্বিবেদী ডাঙৰীয়াক কৈছোঁ যে ইয়াত আমাৰ 2টা অন্তত এনেকুৱা সেৱা আছে যাৰ কাৰণে আমি DTOসকলকো অসুবিধা কৰিব নালাগে, যেনেকৈ
ইন্টার ডিস্ট্রিক্ট আর ইন্টার স্টেট যেটো ট্রান্সফার আছে মোর মই যেটা আধারে দিদি মোর অথেন্টিকেশন হয়ে গেছে সো দ্যাট শুড বি অটোমেটিক অলসো দ্যাট শুড বি সিস্টেম জেনারেটেড তার কারণে আমি দ্বিতীয় সকলক অসুবিধা করিব না লাগে দ্বিতীয়তে চেঞ্জ অফ এড্রেস যেহেতু মোর আধার এড্রেসটো মোর আছে আর দ্যাট ইজ মাই প্রাইমারিলি এড্রেস এন্ড আই উইল বি অলওয়েজ আইডেন্টিফাইড থ্রু মাই আধার গতি বাকি এড্রেস চেঞ্জ করার কারণেও আমি দ্বিতীয় সকলের যাওয়ার কোনো প্রয়োজন না থাকে কারণ দ্বিতীয় যদি সহি করব লাগে দ্বিতীয় এডিশনাল পেপার্স লাগিব যে চেঞ্জ অফ এড্রেস তাত ইলেকট্রিসিটি বিল আছে না নাই অমুকত আছে না নাই এই গোটে ফার্দার জাস্টিফিকেশন করব লাগিব সেই কারণে এই দুটা সিস্টেম জেনারেট করে দিব লাগে যাতে আমি এক স্টেপ আগত গুছি যাব পারো অন্তত এই দহটা সেবার দুটা সেবা আমি সিস্টেম জেনারেট করব লাগে আর এই ইমিডিয়েট করব লাগে যাতে বেলেগ রাজ্যত গিয়ে আমি অল্প আগত যাব পারো এটা আমার লার্নার লাইসেন্স সিস্টেম জেনারেট হয়ে আছে তার লগত এই দুটা সেবা যদি আগবাড়ি যায় আমার সিস্টেম জেনারেট সেবার তিনটালেকে আমি যাব পারি।